নমস্কাৰ আজি আকৌ এটা নতুন টপিক লৈ আমি আহিলোঁ আপোনালোকৰ ওচৰত কথাটো হ'ল কি আমি চবে এটা কথা সদায় শুনিব পাওঁ যে মোৰ ঘূৰোৱা বা মোৰ বেয়া লগা চাগে এনেকুৱা এজনো মানুহ নাই যোনে জীৱনত ক'ব যে মোৰ এবাৰো মোৰ আজিলৈকে বেয়া লগা নাই বা মোৰ মোৰ ঘূৰোৱা নাই যদি দেখা যায় ন সচৰাচৰ আমাৰ ডক্টৰবিলাকৰ তাতে যেতিয়া পেচেণ্ট আহে নহয় তাৰে এটলিষ্ট এভৰি ডে' পাঁচ ছয়জন এনেকুৱা পেচেণ্ট আহিব যোনে এইটো লক্ষণ লৈ আহিব যে ছাৰ মোৰ মূৰটো বেয়া লাগি থাকে মোৰ মূৰটো ঘূৰাই চ' আজি আমাৰ ভিডিঅ'টোৰ উদ্দেশ্য কি আমাৰ আজি ভিডিঅ'টোৰ উদ্দেশ্য হ'ল যে আমি জানিম যে মোৰ ঘূৰুৱা আৰু মোৰ বেয়া লগাৰ কাৰণসমূহ কি কি প্ৰথম কথা চব মোৰ বেয়া লগা বা চব মোৰ ঘূৰোৱাই জানো কিবা চিৰিয়াছ বেমাৰৰ ব্ৰেইনৰ বেমাৰৰ লক্ষণ আমি জানো বেছি ভয় খোৱাটো উচিত আমি কেনেকুৱা ধৰণৰ পৰীক্ষা কৰিব লাগে আমি কেতিয়া ডক্তৰৰ ওচৰত যাব লাগে আৰু কেনেকৈ কিছুমান নিয়ম মানি চলি আমাৰ দৈনিক জীৱনত কিছুমান নিয়ম মানি চলি বা কিছুমান খোৱা বস্তুৰ অলপ সাল সলনি কৰি কেনেকৈ আমি মূৰ ঘৰুৱা বেমাৰটোৰ পৰা আমি বাচি থাকিব পাৰোঁ মই ডক্টৰ চন্দীপন শৰ্মা আহক আজি আমি ডিজিনেছ অৰ্থাৎ মূৰ বেয়া লগা বা ভাৰ্টাইগ মূৰ ঘৰুৱা ওপৰত অলপ কথা পাতোঁ চাওক প্ৰথমে বুজিব লাগিব যে এইটো চব ইণ্টাৰেষ্টিং কথা মানে মোৰ ঘৰুৱা আৰু মোৰ বেয়া লগা কিন্তু দুটা বেলেগ বেলেগ বস্তু বহুতে কি কৰে পেচেণ্টবিলাকৰ কনফিউজ হৈ থাকে ডক্টৰক কি বুলি কওঁ মোৰ বেয়া লগা বুলি কওঁ নে মোৰ ঘৰুৱা বুলি কওঁ চাওক মোৰ বেয়া লগাটো কি বস্তু মই কৈ আছোঁ চাপ'জ আপুনি বহি আছে বা থিয় দি আছে আৰু মোৰতো ভাল লাগি থকা নাই ষ্টেবল লাগি থকা নাই যেন আপুনি ভাৰসাম্যটো ৰাখিব পৰা নাই খোজকাঢ়ি থাকোঁতে যেন আপুনি নিজৰ বেলেঞ্চটো ৰাখিব পৰা নাই ঠিক আছে বা আপোনাৰ মা মূৰটো পাতল পাতল লাগিছে এইবিলাকক কয় মোৰ বেয়া লগা বাকী মোৰ ঘূৰোৱা বা জাক আমি ভাৰ্টাই গৈ বুলি কওঁ আমাৰ ভাষাত এই মোৰ ঘূৰোৱাটো আৰু কি বস্তু জানে ঘূৰোৱা নামটোতো সোমাই আছে এনেকুৱা লাগিব যে আপোনাৰ কাষৰ চব বস্তুবিলাক ঘূৰি আছে তো এটা কথা মনত ৰাখিব প্ৰতিজন মূৰ বেয়া লগা মানুহৰ কিন্তু কাষৰ বস্তুবিলাক ঘূৰি থকা যেন নালাগিবও পাৰে কেতিয়াবা মোৰ বেয়াটো এনেকুৱা লাগে যে অকণমান বহাৰ পৰা উঠি দিয়াৰ লগে লগে মোৰতো অকণমান বেয়া বেয়া লাগিল অলপ দেৰিকৈ ষ্টেবুল হৈ যায় তেওঁ এনেকুৱা নহয় যে কাষৰ বস্তুবিলাক ঘূৰি থাকে চ' আমি এইটো বুজিব লাগিব যে মোৰ বেয়া লগা আৰু মোৰ ঘূৰা দুটা বেলেগ বস্তু ইয়াৰ কাৰণসমূহ কিন্তু বেলেগ বেলেগ ত' আমি বুজি পালোঁ ছ' এতিয়া কথাটো হ'ল যে মোৰ বেয়া লগাটো কিবা খুব ছিৰিয়াছ কথা নেকি একদমেই নহয় একদমেই নহয় যদি আমি কাৰণবিলাক জানো আৰু আমি জানিব লাগিব যে কেতিয়া আমি ডক্তৰৰ তাত সোনকালে যাব লাগিব আৰু কেতিয়া কিছুমানত আমি অলপ ৰখিব পাৰোঁ যে কিছুমান মূৰ ঘূৰা ঘূৰোৱা কাৰণত আমি পুতককৈ ডক্টৰৰ তাতে যাব লাগে কাৰণ তাত আমি দেৰি কৰিলে বেয়া আৰু মেক্সিমাম কেচেছত কি হয় আমি ঘৰত থাকি অকণমান হয়তো ৰেষ্ট ল'লে অকণমান শুই দিলে আমি সেই বা এটা গেছৰ ঔষধ খাই দিলে সেই মূৰ ঘূৰাটো কমি যায় তো আমি বুজিব লাগিব বহুতে কি হয় যে মূৰ ঘূৰাইছে বা মোৰ বেয়া লাগিছে ইমিডিয়েট মানে মোৰ এতিয়া ব্ৰেইন টিউমাৰ হ'ল মোৰ ষ্ট্ৰক হৈ যাব মোৰ প্ৰেছাৰ বাঢ়ি গ'ল মোৰ ব্ৰেইনত তেজ জমা হৈ যাব একদম বেয়া কথা কিছুমান ভাবে কিন্তু মই আপোনালোকক ক'লোঁ মূৰ ঘূৰোৱাৰ নাইণ্টি ফাইভ পাৰ্চেণ্ট কেছেছতে একো টান বেমাৰ নাথাকে ফাইভ পাৰ্চেণ্ট কেছেছ যদি কেতিয়াবা অকণমান ডক্টৰ তাতে যাব লগা আৰু পৰামৰ্শ ল'ব লগা হয়তো আপোনাৰ কাৰণ থাকে মানে এশজন মানুহ যদি মোৰ ঘৰুৱা বা মোৰ বেমাৰ মোৰ বেয়া লগা এটা লক্ষণ আপোনাৰ তাত লৈ আহে নহয় তাৰে পঁচানব্বৈ গৰাকীক আমি কুল মানে একো নাই টেনশ্যন ল'ব নালাগে একদম ইজি পাঁচ পাৰ্চেণ্টহঁতে কেতিয়াবা সেইবিলাক ওলায় যিবিলাক কিন্তু আমাৰ প্ৰব্লেমটো কি আমাৰ নাইণ্টি ফাইভ পাৰ্চেণ্টটো বাদ দিয়ক হাণ্ড্ৰেড পাৰ্চেণ্ট আকৌ বেয়াটোহে ভাবে কিন্তু যে মই চিটি স্কেনখন কৰিব লাগে মই এম আৰ আই এখন কৰিব লাগে জানেনে যে যিমানখন এম আৰ আই বা চিটি স্কেন কৰা হয় ভাৰতত মোৰ বেয়া লগা বা মোৰ ঘূৰোৱাৰ কাৰণে এশখনৰ কেতিয়াবা এখনতহে কিবা এটা প্ৰব্লেম ওলায় মানে নাইণ্টি নাইনখন ৱেষ্টেজ যায় কিয় জানেনে আমি বেছি চিৰিয়াছ বেমাৰটোক লৈ পেলাই কিবা হৈছে ব্ৰেইনৰ ভিতৰত বা মোৰ কি হৈ আছে চ' সেইকাৰণে আমি জানিব লাগিব আমি চব বস্তু জানো ন লাইফটো বহুত ইজি হৈ যায় ন কয় ন ন'লেজ ইজ পাৱাৰ আপুনি আমাৰ জ্ঞানটো আমাৰ পোহৰ হয় আমি আন্ধাৰত খোজকাঢ়িব আপোনাৰ ভয় লাগিব ক'ত বা পৰোঁ ক'ত বা ঘড়ীখন পৰে কিন্তু আপোনাৰ যদি জ্ঞান থাকে আপোনাক সেই ৰুমটোতে যদি পোহৰ আনি দিয়া যায় আপোনাৰ সেই আন্ধাৰত খোজকাঢ়িব লগা ভয়টো আপোনাৰ নোহোৱা হৈ যাব মই দিয়া এই যিবিলাক মোৰ প্ৰচেষ্টা মোৰ সেইটো যে আপোনালোকে জীৱনত যিবিলাক মেডিকেল ৰিলেটেড অন্ধকাৰত ভুগি আছে বেমাৰ ৰিলেটেড তাত মই যেন অকণমান পোহৰ আপোনালোকক দিব পাৰোঁ যে আপোনালোকে ইমান ভয় খাব নালাগে এতিয়া হওক যে মোৰ ঘূৰাৰ কাৰণবোৰ কি কি চ' মোৰ ঘোঁৰাই মই কথা কৈছোঁ যে নাইণ্টি ফাইভ পাৰ্চেণ্ট কাৰণতে কোনো ছিৰিয়াছ কাৰণ নাথাকে আৰু ফাইভ পাৰ্চেণ্টত অকণমান চিন্তা কৰিবলগীয়া কাৰণ থাকে সেই হিচাপত আমি মূৰ ঘোঁৰা কাৰণবিলাক মেইনলি দুটা ভাগত ভাগ কৰোঁ এটা হ'ল মূৰ ঘূৰা কাৰণ যদি মূৰৰ কিবা বেমাৰৰ কাৰণে হয় মানে মগজুৰ কিবা বেমাৰৰ কাৰণে হয় আৰু আনটো ভাগ হ'ল মগজুৰ বাহিৰৰ কিছুমান বেমাৰৰ কাৰণে যে চকুৰ বেমাৰৰ কাৰণে কাণৰ বেমাৰৰ কাৰণে প্ৰেছাৰৰ কাৰণে চুগাৰৰ কাৰণে থাইৰডৰ কাৰণে ত' আপোনালোকে চবেই বুজি লওক যে মোৰ ঘৰুৱাৰ মেইনলি দুটা কাৰণ থাকে এটা যে মূৰতে আছে কাৰণটো ব্ৰেইনত যিবিলাক জেনেৰেলি অকণমান বেয়া কাৰণ হয় যেনেকৈ ধৰক ব্ৰেইন টিউমাৰ হ'ব পাৰে বা ব্ৰেইনত ক'ৰবাত নাৰ্ভ চেপাহ খাই থাকিব পাৰে হা ক'ৰবাত ইনফেকশ্যন হ'ব পাৰে ব্ৰেইনত বা ব্ৰেইনত ক'ৰবাত ষ্ট্ৰ'ক হ'ব পাৰে কিন্তু কি জানে সেইবিলাক বহুত কম তেনেকুৱা কাৰণ হোৱা চাঞ্চটো বহুত কম বেছি কাৰণ হ'ল মূৰ ঘৰুৱাৰ কোনবিলাক বেছি কমন কোনবিলাক বেছি সাধাৰণ সেইবিলাক হ'ল যিবিলাক আমাৰ মূৰৰ বাহিৰৰ কাৰণ আন কাৰণসমূহ ব্ৰেইনৰ ভিতৰত বেমাৰ থকা কাৰণে মূৰ ঘৰুৱা বহুত কম মানুহৰে দেখা যায় ঠিক আছে সেই লাখৰ মাজত এটাৰ কেতিয়াবা ব্ৰেইন টিউমাৰ ওলায় ঠিক আছে গতিকে ভয় কৰিব নালাগে এতিয়া আহোঁ যে মূৰৰ বাহিৰে কি কি কাৰণ আছে যিবিলাক সাধাৰণতে সৰ্বসাধাৰণত দেখা যায় চবতকৈ ইম্পৰ্টেণ্ট আহিব এনিমিয়া ৰক্তহীনতা হয় এনিমিয়া এটা তেজৰ বেমাৰ কিন্তু মূৰ বেয়া লাগিব আপোনাৰ কেনেকুৱা হ'ব বহাৰটো উঠি দিলে আপুনি আন্ধাৰ আন্ধাৰ দেখিব কাৰণ এনিমিয়া কেতিয়া হয় যেতিয়া আপোনাৰ তেজৰ হিমোগ্লবিনটো কমি যায় হিমগ্ল'বিনৰ কাম হ'ল আমাৰ ব্ৰেইনত অক্সিজেন লৈ যোৱা আপোনাৰ যেতিয়া ব্ৰেইনত অক্সিজেন নাপাব মূৰটো বেয়া লাগিব অলপ সময়ৰ কাৰণে হৈ গ'ল এনিমিয়া ৰক্তহীনতা নাম্বাৰ টু চুগাৰ থাকিলে ছুগাৰ যদি বহুত বেছি বাঢ়ি যায় তেতিয়াও মূৰ বেয়া লাগিব আৰু কেতিয়াবা যিবিলাক মানুহ অলৰেডি চুগাৰৰ ট্ৰিটমেণ্ট লৈ আছে ছাপ'জ ইঞ্চুল লৈ আছে বা টেবলেট খাই আছে কিন্তু ছাডেনলি তেওঁলোকৰ ছুগাৰটো কিবা আকৌ নামি গ'ল তেতিয়াও মূৰটো বেয়া লাগিব পাৰে সেইটো আৰু এটা কথাত আহিব চাপ'জ আমি দিনটো উপবাসে আছোঁ আমি একো খোৱা নাই আমাৰ দেহত খাদ্য পৰা নাই তেতিয়া কি হ'ব আমাৰ দেহৰ ছুগাৰটো লাহে লাহে নামি যাব কাৰণ আমি শৰ্কৰাজাতীয় বস্তু খালেহে তাৰপিছত ছুগাৰ থাকিব তেতিয়া আমাৰ মূৰটো খুব বেয়া লাগে তাৰপাছত চাবচোন এক কাপ যদি অ' আৰ এছ খাই দিয়া যায় আমি বিন্দাস তো কি টেনশ্যন ল'ব লগা আছে মোৰ ঘোঁৰা মানেতো ব্ৰেইন টিউমাৰ নহয় নহয় মোৰ ঘোঁৰা মানে ষ্ট্ৰক নহয় নহয় তো আমি গম পালোঁ যে চুগাৰৰ অভাৱ বা ছুগাৰ বেছি হোৱা এইটো এটা কাৰণ তো আমি দুটা কাৰণ গম পালোঁ এটা এনিমিয়া ৰক্তহীনতা আৰু এটা ছুগাৰ দেন প্ৰেছাৰ প্ৰেছাৰৰ ক্ষেত্ৰতো ৰক্তচাপৰ ক্ষেত্ৰতো কথাটো একেই হয় যদি প্ৰেছাৰটো বেছি কমি যায় তেতিয়াও মোৰ বেয়া লাগে বা প্ৰেছাৰটো যদি বেছি বাঢ়ি যায় তেতিয়াও মোৰ বেয়া লাগিব পাৰে হ'ল মানে প্ৰেছাৰটো আমি নৰ্মেলত ৰাখিব লাগে গতিকে কেতিয়াবা কি হয় স্কুলত ল'ৰা ছোৱালীক দেখিব তেওঁলোকক বৌদমি থিয় দিয়াৰ পিছত কি হয় এইটো পুৱা ভালকৈ ব্ৰেকফাষ্ট কৰি নাযায় ভালকৈ নাখায় তেওঁলোক দুৰ্বল হৈ প্ৰেছাৰটো ল' হৈ মূৰ ঘূৰাই ঘূৰি পৰি যায় আৰু বয়সীয়াল মানুহবিলাক আৰু কেতিয়াবা প্ৰেছাৰটো বাঢ়ি পেলাই পৰি যায় তো প্ৰেছাৰ বাঢ়া আৰু কমা দুয়োটাই মূৰ বেয়া লগাৰ কাৰণ হ'ব পাৰে তাৰপৰা থাইৰড হয় থাইৰইডৰ যদি প্ৰব্লেম থাকে তেতিয়া মূৰ বেয়া লাগিব পাৰে কলেষ্ট্ৰল কলেষ্ট্ৰল যদি বাঢ়ে তেতিয়া কি হ'ব জানে সেই কলেষ্ট্ৰলবিলাকে সেই চৰ্বিবিলাকে আপোনাৰ টেট মানে মগজুলৈকে যিবিলাক নলীয়ে যিবিলাক ব্লাড ভেচেলছে আপোনাৰ তেজ লৈ যায় যাত কি হ'ব প্ৰলেপ পৰিব লেয়াৰ পৰিব আৰু সেইবিলাক লাহে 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 সংকুচিত হ'ব সৰু হৈ যাব ফলত কেতিয়াবা কেতিয়াবা ব্ৰেইনলৈকে ব্লাড নাযাব ঠিক আছে তেতিয়া আপুনি মাথাটো বেয়া লাগিব কলেষ্ট্ৰল হ'লেও সেইটোক আমি টি আই এ বুলি কওঁ মানে ট্ৰেঞ্জিয়েণ্ট ইস্কিমিক এটাক এইবিলাক নাম আপোনালোকে মনত নাৰাখিলৰ কথা নাই জাষ্ট কৈছোঁ এই বেমাৰটোৰ নাম হ'ল টি আই এ ট্ৰেঞ্জিয়েণ্ট ইস্কিমিক এটাক বা আমি কওঁ প্ৰি ষ্ট্ৰক মানে ষ্ট্ৰক হোৱাৰ আগৰ মুহূৰ্তটো মানে প্ৰি ষ্ট্ৰক বুলি কওঁ তো তেতিয়াও মূৰটো বেয়া লাগিব পাৰে তাৰ বাহিৰে যদি মই কওঁ কিছুমান মেডিচিন খালেও মোৰ বেয়া লাগে যেনে ধৰক খুব বেছি কাঢ়া যদি এণ্টিবায়টিক কেতিয়াবা খায় বা কেতিয়াবা আপুনি যদি কিছুমান এংজাইটিৰ মেডিচিন খায় টোপনিৰ মেডিচিন খায় পিছদিনা কি হয় মোৰটো খুব বেয়া লাগি থাকে টোপনি টোপনি লাগি থাকে ধূলি দি থাকে ইফালে সিফালে পৰো যেন লাগে গতিকে এইটো ইম্পৰ্টেণ্ট কাৰণ আমি ভাবিছোঁ যে মোৰ বেমাৰ হৈ আছে পিছত গম পালে যে আপোনাৰ মেডিচিনেই আপোনাক অন্যায় কৰিছে আপোনাৰ ৰক্ষকে ভক্ষক হৈছে তেতিয়া জানিব লাগিব তেতিয়া আপুনি জানাৰ লগে লগে আপুনি সেই মেডিচিনটো গেট আউট কৰি দিব লগে লগে আপুনি ভাল গতিকে এইটো বস্তু নিম্ভ কেতিয়াবা কিবা প্ৰেছাৰৰ দৰৱ খোৱাৰ পিছতো মানুহৰ যদি প্ৰেছাৰটো বেছি নামি যায় এডজাষ্টটো ভালকৈ নহয় প্ৰেছাৰৰ মেডিচিনটো খোৱাৰ পিছত তেওঁৰ যদি প্ৰেছাৰ মেডিচিন তেওঁৰ লগত বডীৰ লগত এডজাষ্ট নকৰে তেতিয়াও মোৰ বেয়া লাগিব পাৰে মানে ঔষধ বা মেডিচিনো মোৰ বেয়া লগাৰ কাৰণ হ'ব পাৰে তাৰ বাহিৰে মই আহোঁ কৈছোঁ লোঘোনে থকা দিনটো লঘোণে থকা তাৰ সেই ডিহাইড্ৰেশ্যন ছাপ'জ আপুনি ৰ'দত বহুত সময় খোজকাঢ়ি আছে পানী খোৱা নাই পানী খাই থাকিব লাগে পানী নাখালে কি হয় তেজত আপোনাৰ পানীৰ পৰিমাণটো কমি যাব পানীৰ পৰিমাণটো কমি গ'লে আপোনাৰ ব্ৰেইনটো কষ্ট পায় আৰু লগে লগে আমাৰ মূৰটো ঘূৰাই সেইবিলাক মানুহ কেতিয়াবা কি হয় প্ৰেছাৰটো বহুত ল' হৈ যায় চেলাইন দিব লগা হয় ডিহাইড্ৰেশ্যন হয়নে পায়খানা চাপ'জ হৈ আছে খুব বেছিকৈ ডায়েৰিয়া হৈ আছে বেমাৰ হৈ আছে খাব পৰা নাই তেতিয়াও আপোনাৰ কি হয় তেজত পানীৰ পৰিমাণটো কমি যায় এইটো কিবা টান কথা নেকি ইমান ভয় কৰিবলগা কথা নেকি যে একদম মূৰ ঘূৰাইছে বহুত ডাঙৰ কথা হৈছে সাধাৰণতে চেলাইন বা দুই পেকেট ৱাৰিছ খাই দিলে কমি যায় তো এইবিলাক কথা হ'ল মূৰ ঘূৰা তাৰ বাহিৰে কি চকুৰ যদি আপোনাৰ পাৱাৰ যায় চকুৰ পাৱাৰ গ'লে আপোনাৰ মূৰ ঘূৰাই সেইটো কেনেকৈ গম পাব আমি বহুত সময়ত মোবাইলটো যদি টিপি থাকে এঘণ্টামান তাৰপিছত পটককৈ যদি চকুটো বেলেগ ফালে বেলেগ বস্তুৰ পিনে লৈ যায় আপোনাৰ ফ'কাছটো মোবাইলটো চাই আছিল কিন্তু তাৰপিছত বেলেগ বস্তু চোৱা আৰম্ভ কৰিলে লগে লগে মূৰটো অলপ সময়ৰ কাৰণে বেয়া লাগি যাব তেতিয়াহ'লে গম পাব যে এইটো চকুৰ কাৰণে হ'ব লাগে কাণৰ কাৰণে মূৰ বেয়া লাগে সেইটোক আমি বি পি পি ভি বুলি কওঁ মানে বেনাইন পেৰগ্জিজমেল পজিচনেল ভাৰ্টাইক তাত কি হয় আপোনাৰ আপুনি এনে ভালে থাকে কিন্তু মূৰটো যদি লচৰ কৰি দিয়ে মূৰটো বেয়া লাগি যায় এইটো আচৰিত কাণৰ কাৰণে এইটো কাণৰ কাৰণে কেতিয়া গম পাব যে কাণৰ কাৰণে মূৰ ঘূৰাই আছে অঁ সঁচাই মানে মই বহুতে ভাবিছোঁ যে কাণৰ লগত কাণৰ কামটো কাণেৰে শুনাহে কাম মূৰ ঘূৰালেও কি কথা হয় আপুনি জানিব আপোনালোকৰ কাৰোবাৰ যদি এক্সপিৰিয়েঞ্চ আছে যে যদি আপোনালোকৰ মূৰ ঘূৰাই ডক্টৰে কেতিয়াবা আপোনাক কাণৰ ডাক্টৰ মানে অৰ্থাৎ ই এন টি ডক্টৰ তাতে দেখাব যাব কয় কিয় কাৰণ কাণৰ যদি নাৰ্ভবিলাক দুৰ্বল হৈ যায় কাণৰ যেতিয়া নাৰ্ভ আছে তেতিয়া আপোনাৰ মূৰটো বেয়া লাগে সেইটোৰ একদম ইম্পৰ্টেণ্ট লক্ষণ কি এনে মূৰটো বেয়া নালাগিব কিন্তু যেতিয়া আপুনি অলপমান পজিশ্যনটো চেঞ্জ কৰিব বিচনাত অকণমান ইকাটি ইকাটি কৰি দিব বা পুতুকেই এইটো চাইডত চাই দিব মূৰটো লগে লগে বেয়া লাগিব মানে পজিশ্যনেল ভাৰ্টাইক মানে কি কয় কিয় পজিশ্যনেল বুলি কয় পজিশ্যন চেঞ্জ কৰাৰ লগত মানে আপোনাৰ দেহৰ স্থানটো চেঞ্জ কৰাৰ লগত মূৰৰ ঘূৰাইটো আহি যায় কিছুমানৰ আকৌ গাড়ীত গ'লে বমি হয় আৰু মূৰ ঘূৰাই সেইটো আমি ম'চন ছিকনেছ বুলি কওঁ তো এনেকুৱা বহুত কাৰণ থাকে ঠিক আছে বাট কমন এইকেইটা কাৰণেই ৰক্তহীনতা প্ৰেছাৰ কমা বাঢ়া চুগাৰ বাঢ়া কমা থাইৰডৰ বেমাৰ ঠিক আছে তাৰ বাহিৰে আপোনাৰ চকুৰ বেমাৰ আৰু কাণৰ বেমাৰ এইকেইটা বস্তু আপোনাৰ মনত ৰাখিলেই হ'ল এতিয়া তাৰ বাহিৰে কেতিয়াবা হাৰ্টৰ বেমাৰতো মূৰ বেয়া লাগে কি হয় আপোনাৰ হাৰ্টটো যদি ভালকৈ পাম নকৰে তেতিয়া কি হ'ব ব্ৰেইনে ভালকৈ ব্লাড নাপাব কাৰণ আমাৰ গোটেই দেহৰ হাৰ্টটোৰে কাম ন হৃদযন্ত্ৰটোৰে কাম সি পাম কৰি থাকিব কিন্তু যদি ভালকৈ পাম কৰিব পৰা নাই তেতিয়া কি হ'ব মাথাটো বেয়া লাগিব বহুত মানুহে কি হয় মূৰ বেয়া লগা বুলি ডক্টৰ তাতে আহে ব্ৰেইনত একো নাপায় হাৰ্টত প্ৰব্লেম বা পেষ্ট মেকাৰ দিব লগা হয় আচৰিত কথা নহয় জানো মানে পাব এনেকুৱা পিচোন আপোনাক ক'ব যে মইতো লৈ গৈছিলোঁ মূৰৰ বেমাৰ ডক্টৰে মোক দি দিলে পেষ্ট মেকাৰ মানে কি একচুৱেলি তাৰ হাৰ্টটো পেচ হাৰ্টটো নিজে পেষ্টটো বনাব পৰা নাছিল মানে গতিটো বনাব পৰা নাছিল পেষ্ট মানে গতি গতিকে ভালকৈ পাম কৰা নাছিলে মূৰটো তেজ যোৱা নাছিলে আৰু সেইকাৰণে মূৰটো বেয়া লাগিছিলে ঠিক আছে এতিয়া হওক আমি ডক্টৰ তাতে কেতিয়া আৰ্জেণ্টলি যাব লাগে চবতে নালাগে আপুনি জানে যে চব যদি আপুনি স্কুলত মূৰ ঘূৰাই পৰিছে পুতুককৈ ডক্টৰ তাতে লৈ যোৱাৰ দৰকাৰ নাই আমাৰ ডায়েৰিয়া হৈ আছে পুতুককৈ ইমান ভয় খাব দৰকাৰ নাই ওৱাৰ্চাৰছ খুৱাই চাওকচোন অকণমান ঘৰৰ কামবিলাক কৰি চাওক পানী খুৱাওক ভাত পানী ভালকৈ খাব দিয়ক কেতিয়া যাম কেইটামান লক্ষণ আপোনালোকে ভালকৈ শুনক যিকেইটা যদি আপোনাৰ মূৰ ঘূৰণিৰ লগত যদি এই লক্ষণকেইটা থাকে তেতিয়াহ'লে ইমিডিয়েট ডক্টৰ তাতে যাব লাগিব নাম্বাৰ ওৱান অতিপাত যদি মূৰৰ বিষ হয় চিন্তা কৰিব লাগিব যে ব্ৰেইনুভত কিবা ইনফেকশ্যন বা টিউমাৰ আছে বহুত মানে মূৰ ঘূৰাই আছে লগত কিন্তু অতিপাক মূৰৰ বি হৈছে নাম্বাৰ ওৱান নাম্বাৰ টু যিকোনো মূৰৰ বি ঘূৰণিতো অকণমান বমিৰ ভাৱ থাকে কিন্তু সেই বমিৰ ভাৱটো যদি বহুত বেছি হৈ যায় মানে বমিৰ ওপৰত বমি বমিৰ ওপৰত বমি তেতিয়া ডক্টৰৰ তাতে যাব লাগিব দুই নম্বৰ ক'লোঁ নাম্বাৰ থ্ৰী চকুৰে যদি ধোৱা ধোৱা দেখে বেছিকৈ বহুত সময়লৈকে ভাল হোৱা নাই বা চকুৰে দুটা দুটা বস্তু দেখিছে হঠাৎ এখন কাণৰ বাবে একো নুশুনা হৈ গৈছে ইমিডিয়েট ডক্টৰ তাতে যাব লাগিব হঠাৎ এটা ছাইড আপোনাৰ দুৰ্বল লাগিছে জিন জিনাই আছে হাতবিলাক তেতিয়া এইটো ষ্ট্ৰকৰ লক্ষণ হ'ব পাৰে ত' ইমিডিয়েটলি যাব লাগিব ডক্টৰৰ তাতে মই তাকে কৈছোঁ যে প্ৰতিজনৰ নহয় লাখৰ মাজত ক'ৰবাত পাঁচ দহটাৰ হ'ব এইকেইটা যদি লক্ষণ থাকে তেতিয়াহে ডক্টৰ তাতে ইমিডিয়েটলি যাব লাগে যে মূৰৰ বিষ অতিপাত বমি কাণেৰে হঠাৎ নুশুনা হৈ যোৱা চকুৰে হঠাৎ নেদেখা হৈ যোৱা গাৰ এটা ছাইড কেতিয়াবা দুৰ্বল হৈ যোৱা বা আপোনাৰ মানে ভ্ৰম বকা আপোনাৰ মূৰ ঘূৰাই আছে কিন্তু বাকী মানুহে দেখিছে যে মানুহজনে ভ্ৰম বকা আৰম্ভ কৰিছে বা মুখখন এটা ছাইডত বেকা হৈ গৈছে টানি লৈ গৈছে এইবিলাক যদি লক্ষণ দেখা যায় ইমিডিয়েট ডক্টৰ তাতে যাব লাগে ভয় কৰিব লগা একো নাই ইমিডিয়েট ডক্টৰে ট্ৰিটমেণ্ট কৰিব আপুনি তাৰপিছত বিন্দাস ভাল আৰু চ' এইকেইটা লক্ষণ ক'লো ইম্পৰ্টেণ্ট তাৰ বাহিৰে যদি বুকৰ বিষ হয় বা বুকুটো ধপধপ কৰি থাকে মোৰ বেয়া লগালে তেতিয়া ভাবিব লাগিব যে এই যে মই ক'লো হাৰ্টৰ কাৰণ হ'ব পাৰে মোৰ ঘূৰা তেতিয়া ইমিডিয়েট ডক্টৰ তাতে যাব লাগে তো মনত ৰাখিব এই যিকেইটা কাৰণ ক'লোঁ এইকেইটা কাৰণত কিন্তু ইমিডিয়েট ডক্টৰ তাতে যাব লাগে ঠিক আছে ডক্টৰে জেনেৰেলি কি কৰিব দিব পৰীক্ষা ফাৰ্ষ্ট অফ অল আপোনাৰ প্ৰেছাৰটো চাব তাৰপিছত ছুগাৰটো চাব দিব থাইৰড চাব দিব হিমোগ্ল'বিনটো চাব দিব যদি ডক্টৰে সন্দেহ কৰে যে আপোনাৰ মূৰ বেয়া লগাটো কাণৰ কাৰণে হৈছে কাণৰ এটা পৰীক্ষা কৰিব এইটো অডিঅ'মেট্ৰি কৰা বুলি কয় যদি ডক্টৰে ভাবে যে আপোনাৰ চকুৰ কাৰণে হৈছে চকুৰ সৈতে পাৱাৰটো দৃষ্টি অক্টো বা চেক কৰিব দিব তাৰ বাহিৰে যদি ডক্টৰ ভাবে যে কিবা হাৰ্টৰ প্ৰব্লেমৰ কাৰণে হৈছে চাওঁ ই চি জি কৰিব দিব এইকেইটা হ'ল বেছিক এইকেইটা পৰীক্ষা কৰিব লাগে চবে যাই পেলাই চিটি স্কেন এম আৰ আই কৰিব লাগে মোৰ তাত তেনেকুৱা পিছে নাই ছাৰ মই মূৰটো ঘূৰাই আছে আপুনি প্লিজ মই এখন এম আৰ আই লিখি দিয়ক মই কওঁ আপোনাৰ নৰ্মেল আহিব টেনচন ল'ব নালাগে কিয় এম আৰ আই এখন কৰিব লাগে আঠ হাজাৰ টকা এখন খৰচ কৰি পেলাই পুতুককৈ সেই এম আৰ আই কেতিয়াও কৰিব লাগিব মই কোনো নহয় জট মূৰৰ বিষ হৈছে এটা চাইড পেৰালাইচিছ টাইপৰ হৈ গৈছে মুখখন এটা চাইড টানি লৈ গৈছে কথাবিলাক বজাৰ আৰম্ভ কৰিছে চকুৰে নেদেখা হৈ গৈছে কাণেৰে নুশুনা হৈ গৈছে ন তেতিয়া কৰিব লাগিব তো প্ৰতিজন মূৰ ঘূৰা বেমাৰীয়ে এম আৰ আই কৰা বা চিটি স্কেন কৰা কোনো দৰকাৰ নাই এতিয়া হওক যে আমি কিদৰে লাষ্ট পাৰ্ট এইটো বহুত ভালকৈ শুনিব যে আমি কেনেকৈ বাধা দিম মানে কেনেকৈ ঠিক কৰিম এই মোৰ বেয়া লগা বা মোৰ ঘূৰোৱাটো নাম্বাৰ ওৱান এটা হেল্ডি লাইফষ্টাইল সদায় সোনকালে মানে আমাৰ যি যিবিলাক মানুহে টাইমত টোপনি নামাৰে যিবিলাক মানুহে টাইমত নাখায় তেওঁলোকৰ দেখা গৈছে গৱেষণাৰ পৰা মোৰ বেয়া লগা বেমাৰবিলাক বেছি হয় তো সদায় টাইমত শুব লাগে টাইমত উঠিব লাগে পোৱা তাৰ বাহিৰে সদায় এটা টাইমত শুব লাগে টাইমটো চেঞ্জ কৰি থাকিব নালাগে খোৱা লোৱাত খুব বেছি ভালকৈ গুৰুত্ব দিব লাগে ব্ৰেকফাষ্টতে ভালকৈ কৰিব লাগে যে দিনটোৰ কাৰণে এনাৰ্জেটি হৈ থাকে ব্ৰেইনে যাতে গ্লুক'জ ভিটামিন গোটেইখিনি পাই থাকে তো খুব দৰকাৰী তাৰ বাহিৰে মাথাত টেনচন ল'ব নালাগে টেনশ্যনত মূৰ ঘূৰাই একো বেমাৰ নাথাকে আপুনি কি হয় পৰীক্ষা হালত চাব কেতিয়াবা মানুহ এটা মূৰ ঘূৰাই পৰি যায় আপোনাৰ ইণ্টাৰভিউ দিব গৈছে কেণ্ডিডেটজন মোৰ ঘূৰাই পৰি যায় আৰু টেনচনত কেতিয়াবা কি হয় ঘৈণীয়েকজনে কথাটো শুনিলে যে ল'ৰাজনৰ এক্সিডেণ্ট হৈছে লগে লগে ফিট হৈ মূৰ চাই গুচি যায় মূৰ ঘূৰাই যায় ত' টেনচন টেনশ্যনৰ এংজাইটি ল'ব নালাগে মেডিটেশ্যন কৰিব লাগে কৈছে যে মেডিটেশ্যন যিবিলাকে কৰে তেওঁলোকে বহুতখিনি এই মূৰ ঘূৰা প্ৰব্লেমবিলাক কমি যায় তাৰ বাহিৰে ৰেগুলাৰ এক্সাৰচাইজ কৰিব লাগে পানি খাই থাকি ডিহাইড্রেশন হোক দিবা আপনার ব্রেইনল যাব যাবেন তার বাইরে অতিবাত মানে কিছু অভ্যাস আছে যে একদম কানত হেডফোন লৈ ডাঙৰ ডর সাউন্ড শুনে থাকে কি হব আপনার কানত এফেক্ট হব কানর নার্ডডাল দুৰ্বল হৈ যাব কি হব মূর ঘুঁড়ব তো এটা ইম্পর্টে চকুৰে বেছি সময় মোবাইল বা আৰ্টিফিচিয়েল লাইট লেপটপ টিভি এইবিলাক বেছিকৈ চাব নালাগে যদি এনেকুৱা আপুনি কিবা এটা চাকৰি কৰে য'ত উপায় নাই আপুনি আঠ ঘণ্টা কম্পিউটাৰত কাম কৰিব লাগে মাজে মাজে এক ঘণ্টা কাম কৰি দুই দহ মিনিটৰ কাৰণে চকুটো বন্ধ কৰিব বা অকণমান বাহিৰত গৈ পেলাই অকণমান প্ৰকৃতিখন ভালকৈ নেচাৰখন চাব বাহিৰৰ বস্তুবিলাক চাব অনবৰত আৰ্টিফিচিয়েল লাইটটোত কাম কৰাটো ভাল নহয় ঠিক আছে একদম বুজি পালে টেনশ্যন ল'ব লগা একো নাই তাৰ বাহিৰে কিছুমান বস্তু খালে ভাল কেনেকুৱা ধৰক দেখা গৈছে যিবিলাক মানুহে যদি জিঞ্জাৰ খায় আদা খায় আৰু হালধি খায় তেওঁলোকৰ এই এইবিলাকত এণ্টি অক্সিডেণ্ট থাকে হালধি তাতে কাৰকুমিন বুলি এটা বস্তু থাকে জিঞ্জাৰ খালে গেছবিলাক কমি থাকিব আল্টিমেটলি মূৰ ঘোঁৰাটো ভাল হৈ থাকিব হজামক্তি ভাল হয় জিঞ্জাৰ খালে মানে আদা খালে তো খাব লাগে তাৰ বাহিৰে কি হৈছে তেওঁলোকে কৈছে যে ভিটামিন চি যুক্ত যিবিলাকে খানা মানে খাদ্য খায় যেনে ধৰক কমলা টেঙা মৌচুমী টেঙা নেমু টেঙা সেইবিলাক খুব ভাল নাৰ্ভৰ কাৰণে এইবিলাক ভালকৈ কাম কৰে কাণৰ যিবিলাক মানুহৰ কাণৰ কাৰণে মূৰ ঘূৰাই তেওঁলোকে বহুত এইটো ৰিচাৰ্চত আছে তো খাব লাগে তাৰ বাহিৰে ভিটামিন বি টুৱেলভ যাক আমি মিঠাইল কোবালামিন বুলি কওঁ যিটো আমাৰ নাৰ্ভবিলাক ভালকৈ কাম কৰি থকাৰ কাৰণে খুবেই দৰকাৰী ভিটামিন বি টুৱেলভ কেনেকুৱা কেনেকুৱা বস্তুত পোৱা যায় হয় ভিটামিন বি টুৱেলভ জেনেৰেলি মাছত পোৱা যায় আপোনাৰ মাংসত পোৱা যায় গাখীৰত পোৱা যায় পনীৰত পোৱা যায় ঘিউত পোৱা যায় এইবিলাক খাব লাগে ঠিক আছে তাৰ বাহিৰে ভিটামিন ই দেখা গৈছে ভিটামিন ই খালে ব্ৰেইন ফাংচন বহুত ভাল হয় মানুহে ভৱিষ্যতে যাবলৈ পাহাৰৰ বেমাৰ বা ব্ৰেইনৰ স্নায়ুবিলাক পূৰা এক্টিভ হৈ থাকে একদম মানে কি ক'ম সদায় ডেকা সদায় ডেকা এডাল্ট মানে একদম মানে য়াং হৈ থাকিব সদায় সেইটো ভিটামিন ই ভিটামিন ই ক'ত ক'ত পায় ভিটামিন ই জেনেৰেলি এগেইন গাখীৰত পায় কট লিভাৰ অইল খালে পায় আলমণ্ড বাদাম বেলিফুলৰ গুটি ৰঙালৰ গুটি তৰমুজৰ গুটি আমি যিটোক মগজ বুলি কওঁ এইবিলাকত তিল বহুত বেছি পৰিমাণে ভিটামিন ই থকা দেখা যায় তাৰ বাহিৰে থাকে ভিটামিন ডি ভিটামিন ডি থকা বস্তুবিলাক খালেও বহুতখিনি পৰিমাণে মোৰ ঘৰৰ পৰা ভাল পোৱা দেখা যায় ভিটামিন ডি এগেইন সূৰ্যৰ পোহৰত পোৱা যায় সেইকাৰণে সদায় পুৱা সোনকালে উঠিবলগীয়া যাতে কাৰণ দিনটোতো কামত গুচি যাব তেতিয়া আকৌ এটা ৰ'দ পাব অফিচৰ ভিতৰত থাকিব পুৱা উঠিবলৈকে অলপ আধা ঘণ্টা অলপমান সেইকাৰণে আমাৰ সভ্যতাত কিয় সেই সূৰ্য নমস্কাৰ এইবিলাক কিয় কয় সদায় পুৱা উঠিব লাগে অকণমান পোন্ধৰ মিনিটৰ কাৰণে হ'লেও ৰ'দত যাব লাগে কাৰণ ভিটামিন ডিটো মই অলৰেডি ভিডিঅ' বনাইছোঁ চাব পাৰে ৰ'দত পোৱা যায় তেতিয়া আপোনাৰ খুব নাৰ্ভবিলাক খুব ভাল হৈ থাকে ভিটামিন ডিটো খুব দৰকাৰ নাৰ্ভবিলাক কাৰোবাৰ যে হাত ভৰি জিন জিন কৰি থাকে সেইবিলাকৰ কাৰণেও ভাল এইকেইটা হ'ল আমি নৰ্মেল য়োগা মেডিটেশ্যন এইবিলাক কৰিব লাগে মেডিটেশ্যন কৰক য়োগা কৰক প্ৰাণায়াম কৰক তো এইকেইটা হ'ল নৰ্মেল মানে যে এইকেইটা কৰিব লাগিব তাৰ বাহিৰে কি জানে আপুনি কেতিয়াও কোনোবা যদি মাতে পুতুককৈ পিছফালে এনেকৈ চাই দিব নালাগে মানে পুতুককৈ ব্ৰেইনৰ মুভমেণ্টটো ছাডেইন কৰিব নালাগে হঠাৎ ঘূৰি দিব নালাগে লাহেকৈ পিছফালে চাব লাগে চাপ'জ বহুত সময় মাটিত বহি আপুনি কাম কৰি আছে নহয় অকণমান সষ্টম হৈ লাহেকৈ উঠিব লাগে কিছুমান কি হয় আপুনি কাম কৰি থাকে পুতুককৈ কলিং বেল কোনোবা এটা বজাই দিয়ে বাহিৰত লগে লগে আপুনি থাপকৈ উঠি দিয়ে লগে লগে মূৰটো আপোনাৰ বেয়া লাগে কাৰণ সেইখিনি ব্ৰেইনে এডজাষ্ট কৰিব নোৱাৰে চ' সদায় যদি মাটিত বহি কাম কৰি থাকে অকণমান লাহেকৈ উঠিব লাগে ইমান পুতুককৈ উঠি দিব নালাগে তো এইবিলাক বস্তু নিজে অলপমান মানি চলিব লাগিব শোৱাৰ সময়ত গাৰুটো বেছি অখ কৰিব নালাগে বেছি তল কৰিব নালাগে সেইবিলাক বস্তু আপোনালোকে অলপ মানি চলিব লাগে তাৰ বাহিৰে যদি ৰ'দত গ'লে কিছুমানৰ মূৰ ঘূৰাই চকুত জোৰ পৰ কাৰণে আপোনালোকে গগলছ ইউজ কৰিব পাৰে এইকেইটা নৰ্মেল তাৰ বাহিৰে যদি কওঁ আপোনাৰ কিবা বেমাৰ আছে তেতিয়াহে বেমাৰটো ট্ৰিটমেণ্ট কৰিব লাগিব তেতিয়াহে আপোনাৰ মূৰ ঘূৰাটো কমিব চাওকচ যদি আপোনাৰ প্ৰেছাৰ আছে আপুনি প্ৰেছাৰো ট্ৰিটমেণ্ট কৰক হয়নে আপোনাৰ যদি চুগাৰ ছুগাৰটো ভালে ৰাখক থাইৰড যদি আছে থাইৰডটো ভালে ৰাখক যদি আপোনাৰ এনিমিয়া আছে ৰক্তহীনতা আছে আপুনি আইৰণৰ চিৰাপ খাওক ভিটামিন খাওক যেতিয়া হিমোগ্ল'বিনটো বাঢ়িব তেতিয়া অট'মেটিক মূৰ ঘোঁৰাটো কমি যাব ত' প্লাছ স্মকিং এলকহল এইবিলাক বাদ দিয়ক খুব বেছি কফি খোৱাটো বেয়া কিন্তু আকৌ ৰিচাৰ্চে গৈছে চাহ খোৱাটো বহুত ভাল স্পেচিয়েলি গ্ৰীণ টি গ্ৰীণ টি খালে কোৱা হৈছে যে ইমান ভাল তাত থিয়েনিন বুলি এটা বস্তু থাকে গ্ৰীণ টিত থিয়েনিন আৰু ই আপোনাৰ নাৰ্ভবিলাক খুব বেছি সতেজ কৰে মূৰ ঘুৰাটো কমি যায় আশা কৰোঁ মই কম সময়ৰ ভিতৰতে যিখিনি ক'ব পাৰিছোঁ মই কৈছোঁ আপোনালোকে এইখিনি জানি লওক আৰু মই যদি ভিডিঅ'বিলাক আপোনাক ভাল পাইছে প্লিজ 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 আপোনালোকে ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব আৰু মোৰ পে'জটো ফ'ল' কৰিব ধন্যবাদ